ও জেলেঙনি গাঁৱৰে বৰ্ণালী গগৈয়ে নাম হলালে স্থান হলালে হলনি সকলো হল ও তাই সীমানি পাউডাৰ নঘহে এনে ধুনীয়া দেখিবলে বহু ডেকাৰ কলি যায়ো তাইক বিচৰা হল ফুলুতে ফুলিলি ৰক্ত জবা ইটোৱে কয় মোৰ হেপাহ সিটোৱে কয় মোৰ হেপাহ তুৰজনী মোৰজনী মোৰজনী তুৰজনী হল দুটা এলবামৰ ধাৰাবাহিকতা আমি বজাই ৰাখিবলৈ চেষ্টা কৰি আছো বহু দিনৰ পৰা এটা হল বৰদৈচিলা আৰু এটা হল মোৰ ৰাংঢালী বৰদৈচিলাত আমি কিছু নতুনত্ব দিবলৈ চেষ্টা কৰো প্ৰতি বছৰে মডাৰ্ণ ইনষ্ট্ৰুমেন্ট ইউজ কৰি ফক বস্তুটোকে অকমান মডাৰ্ণ কৰিব বিচাৰো আৰু পুৰা একদম অৰিজিন বস্তুখিনি ৰাংঢালী বিহু নামখিনিত পায় গাঁৱৰ এজনী খুব স্মাৰ্ট ছোৱালী এজনী দুখীয়া ঘৰৰ ছোৱালীৰ এটা সপোন থাকে পঢ়া শুনা কৰিম আৰু ধুনীয়াকে এছআই পুলিচৰ সপোন দেখে আৰু সেই তেনেকুৱা এজনী ছোৱালীৰ এটা ড্ৰিম লৈ আমাৰ পূৰ্বজ্যোতি মোহনে এটা ধুনীয়া গান লিখিছে জেলেঙনি গাঁৱৰে বৰ্ণালী গগৈয়ে নাম হলালে স্থান হলালে সলনি সকলো হল আৰু লাষ্টত তাই এছআই পুলিচ হৈ যায় গোটেই গাঁৱৰ ল'ৰাবিলাকে গাঁৱত থাকোতেও ছোৱালীজনীৰ প্ৰেমত পৰিব বিচাৰে চহৰলৈ আহে ছোৱালীজনী তাৰপিছত তাই এছআই হৈ যায় এই গোটেই প্ৰেম কাহিনীটোক লৈ এই গানটো আমি অসমীয়া ৰাইজলৈ আগবঢ়াইছো কাৰণ এতিয়া ধান দোৱাৰ সময় গাঁৱত এইকেইদিন বিভিন্ন জনৰ প্ৰশ্ন আছিলে যে আগৰ দিনত ধাননি পথাৰত ধান কাটি থাকোতে আমি নতুন গান শুনিছিলো তো এই গোটেই ডিমাণ্ডটোক লৈ গানটো আমি মুকলি কৰি দিছো আৰু পিকনিকৰ সময় যিহেতু বনভোজৰ সময় বনভোজত নিশ্চয় উপলব্ধ হ'ব সকলো বনভোজস্থলীত এই গানটোক সজাই পৰাই তুলিবৰ কাৰণে প্ৰায় 3টা মান বছৰ লাগিল আমাক বিজয় শংকৰে বৰ ধুনীয়াকে সংগীতেৰে সজাই তুলিলে আৰু দিগন্ত বৰদলৈ বৰ ধুনীয়াকে একদম শব্দৰ সংমিশ্ৰণ কৰিলে গোটেইখিনি ঠিকঠাক কৰি গানটো ৰাইজৰ মাজলৈ এৰিব পৰা হ'ল আৰু আমি আশা কৰিম আপোনালোকে মৰম কৰিলে ৰাইজে মৰম দিলে আৰু ভাল লাগিব আৰু সাহসেৰে আমি কাম কৰি যাবলৈ চেষ্টা কৰিম চিত্ৰগ্ৰহণ আমাৰ খুব কম দিনৰ ভিতৰতে হ'ব গানটোৰ যিমান অডিঅ' প্লেটফৰ্ম আছে সকলোতে উপলব্ধ হ'ব গাড়ীতে হওক য'তে হওক গানটো জোৰকে বজাই বালিতে হওক নাচিব পাৰিব ৰাইজৰ মতামতে সকলো মতামত আমি মানি ল'ব লাগে গান গোৱা মানুহখিনি ৰাইজৰ মতেই চলি থাকে আমি ট্ৰাই কৰিছো ভাল পোৱাবলৈ